করোনা ভাইরাসৰ কাৰণে আমি তোমালোকক প্ৰত্যক্ষভাৱে পাঠদান কৰিব পৰা নাই, যাৰ ফলত তোমালোকৰ বহুখিনি ক্ষতি হৈছে আৰু সেই ক্ষতিখিনিৰ মানে পুৰাবৰ কাৰণে অলপ এটা মানে সৰু চেষ্টা কৰা হৈছে। মই এইটো ভিডিঅ' তোমালোকক হোৱাটছএপৰ যোগেদি পঠাই দিম, তোমালোকে অলপ ভালকৈ পঢ়িবা। এইটো ক্লাছ 5ৰ মই এটা কবিতা পঢ়াম। এইটো হৈছে ক্লাছ 5ৰ লেসন নম্বৰ 3 কবিতা এটা। কবিতাটোৰ নাম হৈছে বাৰ্ড টক। কবিতাটোৰ নাম হৈছে বাৰ্ড টক। ফাৰ্ষ্টে বাৰ্ড টক, বাৰ্ড মানে তোমালোকে গমেই পোৱা চৰাই। তো চৰাইৰ কথাবিলাক কেনেকুৱা আমি ইয়াতে প্ৰথমতে ইয়াতে কি দিছে চোৱা, অকণমান চৰাই কেইটামান পিকচাৰ দিছে ইয়াতে। অ'কে, তো পিকচাৰবিলাক আমি চাইছোঁ। ইয়াতে পিকচাৰবিলাক কেনেকুৱা কি দিছে চোৱা, এই যে এইটো হৈছে পিজিয়ন, পেৰট, ক্ৰো, পিকক, স্পেৰো এণ্ড ডগ। তোমালোকে যদি এইখিনি লিখাখিনি দেখিব পাইছা তেতিয়াহ'লে তোমালোকে পজ কৰি শব্দকেইটা লিখি ল'বা, ঠিক আছে। অ'কে, তেতিয়া পিকচাৰ সহ তোমালোকৰ এই চৰাইৰ নামখিনি, বাৰ্ডছ নেমখিনি মনত ৰৈ যাব। অ'কে, এতিয়া মই পাঠটো অলপ পঢ়ি দিছোঁ, তোমালোকে যাতে আওৰাই যাবা মুখে মুখে। এবাৰ দুবাৰ ভালকৈ ভিডিঅ'টো চালে তোমালোকৰ ক্লিয়াৰ হৈ যাব। অ'কে, পাঠটো হৈছে বাৰ্ড টক। কি কৈছে? থিংক said the robin, think said the joy, sitting in the garden talking one day. Think about people, the way they grow. They don't have feathers at all, you know. They don't eat beetles. They don't grow wings. They don't like sitting on wires and things. Okay, think said the robin, think said the joy. Aren't people funny to be that way? Okay, এতিয়া মই পাঠটোৰ অলপমান কবিতাটোৰ অকণমান অসমীয়া কৈ দিছোঁ, তেতিয়া তোমালোকৰ বুজাত কি হ'ব, সহজ হ'ব। কি কৈছে? ইহঁত দুটাই কথা পাতিছে। এটাৰ নাম হৈছে ৰবি, এটাৰ নাম হৈছে জয়। ৰবিনে কৈছে, কয় ভাবাচোন, জয়ো কৈছে, কয় ভাবাচোন কি কি ভাবিছে তেওঁলোকে এবাউট পিপুল। কাৰ বিষয়ে কথা পাতি আছে তেওঁলোকে? এবাউট পিপুল। পিপুল মিনছ আমিবোৰৰ বিষয়ে, মানুহবোৰৰ বিষয়ে কথা পাতিছে। কি কথা পাতিছে তেওঁলোকে চোৱা, যে থিংক এবাউট পিপুল, দি ৱে দে গ্ৰ', দে ডোণ্ট হেভ ফিডাৰ্ছ এট অল, ইউ ন'। তেওঁলোকৰ কি নাই, মানুহবিলাকে কেনেকৈ ডাঙৰ হৈছে তোমালোকে ভাবাচোন। মানে দুজনে মানে কথা পাতি আছে। কি কৈছে যে মানুহবিলাকৰ কি নাই, পাখি নাই উৰিবলৈ। চৰাইবিলাকৰতো পাখি আছে, সেইকাৰণে তেওঁলোকে মুক্তমনে ঘূৰি ফুৰিব পাৰে, বাট মানুহৰতো তেনেকুৱা পাখি নাই। তো তেওঁলোকে মানে চৰাইয়ে মানুহৰ কথা ভাবিছে। আমি মানুহবোৰে চৰাইৰ কথা ভাবোঁ, যে কেতিয়াবা আমি এনেকৈ ভাবোঁ নহয় যে চৰাই হ'ব পালে, চৰাই যদি হ'ব পাৰিলোহেঁতেন তেতিয়াহ'লে এনেকুৱাকৈ উৰি গৈ বহু দূৰলৈ যাব পাৰিলোঁ হয়। ঠিক তেনেকুৱাকৈ চৰাইবোৰেও মানুহৰ কথা ভাবিছে, যে মানুহবিলাকৰ কি নাই, পাখি নাই, তেওঁলোকে উৰিব নোৱাৰে। কেনেকৈ থাকে চোৱাচোন, মানুহবিলাকে কেনেকৈ সিহঁতে ডাঙৰ হয়। তেওঁলোকে কি নাখায়, বিটেলছ নাখায়, মানে পোক পৰুৱাবিলাক নাখায়। তেওঁলোকে কি নাই, উইংছ নাই, পাখি নাই। দে ডোণ্ট লাইক চিটিং অন ৱেৰ্ছ এণ্ড থিংছ। তেওঁলোকে মানুহেতো কি কৰিব নোৱাৰে, ৱেৰ্ছ মানে হৈছে তাঁৰ, যিটো আমি ৱেৰ বুলি কওঁ, লাইটৰ তাঁৰ বুলি তাঁৰ, সেইটো হৈছে ৱেৰ। ৱেৰবিলাকত আমি বহিব নোৱাৰোঁ মানুহবিলাকে, কিন্তু চৰাইবিলাকে কি কৰিব পাৰে, সেই সৰু সৰু তাঁৰবিলাকতে কি কৰে, বাটত এই যে লাইনৰ তাঁৰ আছে যে সেইবিলাকত কি কৰে, বহি থাকে নে নাথাকে, বা গছৰ সৰু ডাল এটাতো বহি থাকিব পাৰে চৰাইবিলাকে, কিন্তু মানুহে তেনেকুৱাকৈ নোৱাৰে। তো সেইকাৰণে চৰাইবিলাকে মানুহৰ কথা ভাবিছে, যে মানুহবিলাকে কেনেকৈ থাকে, তেওঁলোকৰ পাখি নাই, তেওঁলোকে উৰিব নোৱাৰে, তেওঁলোকে পোক পৰুৱাও নাখায়, কেনেকৈ বাৰু তেওঁলোকে ডাঙৰ হয়। তেওঁলোকেতো আমাৰ নিচিনা ৱেৰত বহি, মানে তাঁৰত বহিও থাকিব নোৱাৰে। থিংক ছেইড দ্য ৰবিন। ৰবিনে আকৌ কৈছে, কয় ভাবাচোন কেনেকুৱাকৈ পিপুলৰ, মানে মানুহৰ জীৱনটো কেনেকুৱা ফানি ন, মানে তেওঁলোকৰ পাখি নাই, তেওঁলোকে কেনেকুৱাকৈ থাকে, তেওঁলোকে নিজ ইচ্ছামতে ঘূৰি ফুৰিব নোৱাৰে। এনেকুৱা ধৰণৰ পক্ষী দুটাই মানে কি পাতিছে, কথা পাতিছে তেওঁলোকৰ মাজতে। কিন্তু এটা সাধাৰণ এটা মানে কথোপকথন দুটা চৰাইৰ মাজত এবাউট পিপুল, মানুহ সম্পৰ্কে
এই চৰাই দুজনৰ মাজত ৰবিন আৰু জয়ৰ মাজত এটা সাধাৰণ কথোপকথন তেওঁলোকে ক'ত বহি কথা পাতিছে গাৰ্ডেন মানে হৈছে বাগিচা ইয়াতে নতুন নতুন যিবিলাক শব্দ পোৱা যায় পাৰিলে তোমালোকে এইটো লিখি ল'বা গাৰ্ডেন মানে হৈছে বাগিচা তাৰপিছত ফিডাৰ্ছ মানে হৈছে পাখি চৰাইৰ পাখি এনেকুৱা ধৰণৰ সো এইখিনি তোমালোকে ভালকে অলপ মাতিবা এতিয়া অকমান প্ৰশ্ন মই কৈ দিছো কেনেকুৱাকে ইয়াতে কিছুমান শব্দ দিছে যি দিছে ৰাইমিং ৱৰ্ড বুলি কৈছে ৰাইমিং মানে হৈছে ছন্দ থকা যেনেকুৱা ইয়াতে সিঙ্ক বুলি কৈছে সিঙ্কৰ শব্দবিলাক কিন্তু ইয়াতেই আছে ইয়াতেই তোমালোকে এইখিনিতে ভালকে পঢ়িলে ইয়াৰ উত্তৰবিলাক গোটেইখিনি ইয়াতেই পাবা ঠিক আছে এইটো ভালকে পঢ়িলে এই উত্তৰবিলাক পাই যাবা যেনেকুৱা সিঙ্কৰ ৰাইমিং শব্দ হৈছে থিংক ইয়াতেই আছে ক্ৰো গ্ৰো উইংছ থিংছ হানি ফানি এইবিলাক ৰাইমিং ৱৰ্ড এইবিলাক লাগিব আমাক পৰীক্ষাটো আহিব সো তোমালোকে এইবিলাক ধুনীয়াকৈ লিখি ল'বা শব্দবিলাক ধুনীয়াকৈ লিখি ল'বা চাইছে ওকে এগেইন ইয়াতে কিছুমান প্ৰশ্ন উত্তৰ দিছে পাৰিলে প্ৰশ্ন উত্তৰখিনি ইয়াৰ পৰা বাছি বাছি কৰিব চেষ্টা কৰিবা মই কৈ দিছোঁ প্ৰশ্ন উত্তৰবিলাক কেনেকুৱা প্ৰথমতে এ নম্বৰত কি দিছে যে হুইচ বাৰ্ডছ আৰ টকিং ইন দ্য পয়েম কবিতাটোত কোন কোন বাৰ্ডে মানে কোন চৰাইয়ে কথা পাতি আছে কোন আছিলে ৰবিন আৰু জয় সো দ্য বাৰ্ডছ ৰবিন এণ্ড জয় আৰ টকিং ইন দ্য পয়েম ঠিক আছে একো নাই বাকি খালি ইয়াতে ৰবিন আৰু জয় মানে লিখি দিলেই হ'ব ৰবিন বাৰ্ডছ ৰবিন এণ্ড জয় আৰ টকিং ইন দ্য পয়েম হৈ গ'ল এগেইন হু আৰ দে টকিং এবাউট কাৰ বিষয়ে কথা পাতি আছিলে চৰাইবিলাকে কাৰ বিষয়ে কথা পাতি আছিলে পিপুলৰ বিষয়ে সো দে আৰ টকিং এবাউট পিপুলৰ বিষয়ে কথা পাতি আছিলে দে ডু নট হেভ ফিডাৰ্ছ এট অল হু আৰ দে হিয়াৰ দে ডু নট হেভ ফিডাৰ্ছ এট অল কাৰ পাখি নাছিলে কোনে কৈছিলে চৰাইবিলাকে আলোচনা কৰি আছিলে যে পিপুলৰ কি নাছিলে পাখি নাছিলে সো পাখি কাৰ নাছিলে ইয়াতে দে মিন্স হৈছে দে মানে হৈছে পিপুল বিলাকৰ কি নাছিলে পাখি নাই বুলি ফিডাৰ্ছ নাই বুলি ৰবিন আৰু জয় আলোচনা কৰিছিলে কথা পাতি আছিলে এগেইন ইয়াতে কি দিছে চোৱা বাৰ্ডছ ইট বিটেলছ দে গ্ৰো উইংছ দে লাইক সিটিং অন ৱাৰ্ডছ এণ্ড থিংছ হু আৰ দে হিয়াৰ ইয়াতে দে মানে কি ইয়াতে হৈছে বাৰ্ডছ ইট বিটেলছ বাৰ্ডছে কি খায় বিটেলছ খায় দে গ্ৰো উইংছ তেওঁলোকৰ উইংছ আছে দে লাইক সিটিং অন ৱেৰ্ছ মানে মই ক'লোৱে লাইনৰ তাৰত তেওঁলোকে বহিব পাৰে সো ইয়াত দে মানে হৈছে বাৰ্ডছ তো এনসাৰটো হু আৰ দে মানে দে মিন্স বাৰ্ডছ হিয়াৰ ওকে তাৰপিছত আমি 3 নম্বৰটো ইয়াতে আমাক কি কৰিব দিছে এৰেঞ্জ কৰিব দিছে ষ্টেটমেণ্টবিলাক এৰেঞ্জ কৰিব দিছে মানে উল্টাকে দিয়াই আছে আমি কি কৰিব লাগিব এইটো সজাই লিখিব লাগিব তো যদি আমি এই কবিতাটোৰ সাৰাংশটো বুজি পাওঁ ওকে আমি যদি সাৰাংশটো বুজি পাওঁ তেতিয়াহ'লে আমি কি কৰিব পাৰিম এই প্ৰশ্নকেইটা কৰিব পাৰিম ইয়াতে অকমান ভালকে পঢ়িলে তোমালোকে এইখিনি বস্তু বুজি পাবা যেনেকুৱাকৈ ইয়াতে প্ৰথম কি দিছে ইয়াতে 1 নম্বৰত মই এনসাৰখিনি কৰি লৈছোঁ এইটো কাৰণে মই তোমালোকক বুজাই দিছোঁ যে ওৱান ডে দ্য ৰবিন এণ্ড জয় আমি কবিতাটোত প্ৰথমতে কি পাইছোঁ যে ৰবিন আৰু জয় কি কৰি আছিলে টকিং কৰি আছিলে ক'ত সিটিং ইন দ্য গাৰ্ডেনত মানে কি কৰি আছিলে গছত বহি সিটিং এণ্ড টকিং ইন দ্য গাৰ্ডেনত মানে বহি তেওঁলোকে কথা পাতি আছিলে সো দিস ইজ দ্য ফাৰ্ষ্ট লাইন আমি এইটো এনসাৰ কৰোঁতে ফাৰ্ষ্ট লাইনত লিখিব লাগিব প্ৰথম লাইনত সেকেন্ড লাইনত হ'ব আমাৰ এইটো কোনটো হ'ব যে দে ৱাৰ টকিং এবাউট পিপুল তেওঁলোকে বহি চৰাই দুজনে ৰবিন এণ্ড জয় বহি কাৰ কথা পাতি আছিলে এবাউট পিপুলৰ বিষয়ে সো সেকেন্ডত হ'ব এইটো পিপুলটো 2 নম্বৰটো এইটো ডি নম্বৰটো এগেইন থাৰ্ডত হ'ব এ নম্বৰটো কেনেকুৱাকৈ যে পিপুল ডু নট ইট বিটেলছ তেওঁলোকে প্ৰথমতে কি হ'ল যে ৰবিন আৰু জয় গাৰ্ডেনত বহি কথা পাতি আছিলে মানুহৰ বিষয়ে এবাউট পিপুল কথা পাতি আছিলে কি কথা পাতি আছিলে যে পিপুল বিলাকে কি নাখায় বিটেলছ নাখায় তেওঁলোকৰ কি নাই উইংছ নাই সেইটো কাৰণে তেওঁলোকে কি কৰিব নোৱাৰে উৰিব নোৱাৰে এইবিলাক কথা পাতি আছিলে এণ্ড লাষ্ট ওৱান ইজ বি নম্বৰ 4 নম্বৰ লাষ্টত এইটো হ'ব ৰবিন এণ্ড দ্য জয় থট পিপুল ৱেৰ ফানি টু বি লাইক মানে মানুহৰ বিষয়ে ভাবি ৰবিন আৰু জয় কি কৰিছিলে খুব ফূৰ্তি পাইছিলে বা মানে ভাবিছিলে আৰু কেনেকুৱাকৈ থাকে পাখি নোহোৱাকৈ এনেকুৱা এইখিনি লিখিলে হ'ব দেন ইয়াতে আমি এটা বস্তু দিছে আমাক এটা শব্দ দিছে কম্পিউটাৰটো তোমালোকে পাইছা আগতে শব্দটো পাইছা
ইয়াৰ লগত কম্পিউটাৰ ৰিলেটেড কেইটামান শব্দ দিছে কি শব্দ দিছে চোৱা কম্পিউটাৰ কি শব্দ দিছে টাইপিং কম্পিউটাৰত আমি কি কৰোঁ টাইপ কৰোঁ ABCD থাকে কম্পিউটাৰত মাউস থাকে বাহিৰত ইমেইল কম্পিউটাৰৰ যোগেদি আমি ইমেইল পঠাব পাৰোঁ ইন্টাৰনেট আজিকালিতো ইন্টাৰনেটৰে যুগ সেইটো জানিবাই তোমালোকে কিবোৰ্ড কোনখক কয় যিখনত ABC লিখাই থাকে আমি য'ত টাইপ কৰা বুলি ক'লো সেইখন হৈছে কিবোৰ্ডত আমি টাইপ কৰোঁ প্ৰিণ্টাৰটো হৈছে মানে কম্পিউটাৰৰ পৰা কিবা এটা বস্তু উলিয়াই আনিব লাগিলে আমি প্ৰিণ্টাৰ ইউজ কৰোঁ স্পিকাৰ মানে গান শুনিলে যেটো আমি বক্স ব্যৱহাৰ কৰোঁ সৰু স্পিকাৰ আজিকালি আছে এইটো হৈছে স্পিকাৰ এণ্ড মিউজিক কম্পিউটাৰত আমি মিউজিক গান শুনো তো গান শুনিবলৈ আমাক স্পিকাৰ লাগে সো কম্পিউটাৰৰ লগত ৰিলেটেড শব্দবিলাক হৈছে এইকেইটা মনত ৰাখিবা ওকে ইয়াতে এটা তোমালোকক মানে ৱৰ্ক দিছে এইটো মই ফিল আপ কৰি দিছোঁ কিন্তু তোমালোকে এইটো নিজে কৰিবা ইয়াতো সেই কম্পিউটাৰৰ লগত ৰিলেটেড কম্পিউটাৰ ইমেইলছৰ লগত ৰিলেটেড থকা কিছুমান শব্দ দিছে এইবিলাকত কিন্তু এইবিলাক শব্দ খালী আছিলে এই আখৰকেইটা খালী আছিলে তো মই এইটো ফিল আপ কৰি তোমালোকক দেখাই দিছোঁ কেনেকুৱাকৈ হ'ব যে এইটো হ'ব কম্পিউটাৰ মানে এইটো গুচি ইণ্টাৰনেট প্ৰিণ্টাৰ কিবোৰ্ড টাইপ মাউস এই শব্দকেইটা এইকেইটা শব্দ মানে পূৰ কৰিবলৈ এইখন লিষ্ট চালে হৈ যাব ঠিক আছে এই লিষ্টখনত মানে এই শব্দকেইটা কম্পিউটাৰৰ লগত ৰিলেটেড ন এইকেইটাৰ পৰাই ইয়াতে তোমালোকে ধুনীয়াকৈ ভৰাব পাৰিবা ফিল আপ কৰিব পাৰিবা ওকে ঠিক আছে তোমালোকে অলপ ভালকৈ পঢ়া পাতি কৰিবা ধন্যবাদ